নমস্কাৰ, দুলীয়া জন সংবাদ সকলোকে স্বাগতম জনাই মই উপস্থিত হৈ আছোঁ দুলীয়া জনৰ একেবাৰে কাষৰ অঞ্চলৰ ইন্দ্ৰপুৰীত। আৰু এই বাসগৃহটো আপোনালোকে দেখিছে, এই বাসগৃহটো বিজয় বৰা ঘৰ। তেখেতৰ আজি যোৱা 15 তাৰিখ মানে 15 ছেপ্টেম্বৰ এটা ঘটনা সংঘটিত হৈছে, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কি হৈছিলে আচলতে এই ঘটনাটো। আমি পোনপটীয়ামে গৈ আছোঁ তেখেতৰ বাসগৃহটোৰ কথা পাতিম, তেওঁলোকৰ ঘৰৰ মানুহ কোন আছে চাওঁ। আচলতে ক'ব লাগিব এইটো মানে কি হৈছে ঘটনাটো আমি ভালকৈ জানিবলৈ চেষ্টা কৰিম। এয়া যোৱা 15 তাৰিখে তেওঁলোকৰ ঘৰত এটা দুৰ্ঘটনা এটা সৃষ্টি হৈছিলে, যে গেছ কোম্পানীৰ পৰিবাহী পাইপত অগ্নি লাগিছিলে। লাগি যোৱাৰ পিছত এইজন তেখেতৰ বিজয় বৰা ডাঙৰ পুত্ৰ তাৰ আঘাতপ্ৰাপ্ত হৈছে। তেখেতৰ সম্পূৰ্ণভাৱে এতিয়া অসুস্থ হৈ পৰিছে আৰু আপোনাক দেখাবলৈ চেষ্টা কৰিম। এই হ'ল পাকঘৰ। এই পাকঘৰটোতে যি সংযোগ সৃষ্টি হৈছিলে, এয়া গেছ তাত ডাঙৰ পুত্ৰকজনে কিবা এটা বনাব লোৱা টাইমতেই এই অইল ইণ্ডিয়াৰ মানে আমাৰ দুলীয়াজনৰ কাষৰ গেছ কোম্পানীৰ যিটো ডমেষ্টিক লাইন, আমাৰ গেছ কোম্পানীৰ যিটো যোগান দিয়ে, সেই যোগান দিয়াৰ সেই পাইপডালৰ যোগে গেছ আহিছিলে। তেখেতে কিবা এটা বনাই থাকোঁতে অগ্নিসংযোগ হয় ইয়াত, আৰু তেখেতে সম্পূৰ্ণভাৱে গাত এটা অংশত, আৰু তেওঁলোকৰ এইবোৰতে এই জুই জ্বলে। আপুনি এবাৰ দেখুৱাই দিয়কচোন কেনেকৈ মানে জ্বলে। এইটো দৰ্জাৰ চু এটা সৰু ফুটা আছে, এই ফুটাটোত যদি আমি কোনোবাই মাচিচ বা কিবা এটা মাৰিলে কেনেকৈ জুই সংযোগ হয় আপোনালোকে চাওক। এইটো ভয়ংকৰ দৃশ্য, দেখিছেনে? আচলতে এই জুইকুৱা, কিন্তু কোনো ইয়াত কোনো লাইন গেছৰ বা কোনো কানেকশ্যন নাই, কিন্তু জুইকুৱা এনেকৈ জ্বলি যায়। আৰু এখেত বিজয় বৰালক কথা পাতিব চেষ্টা কৰিম, আমি নুমিয়াই দিছোঁ এইটো। বিজয়দা, আপোনাৰ আচলতে এইদান ঘটনাটো কি সংঘটিত হৈছে? তাৰপিছত মানে আপোনালোকৰ এতিয়া এইটো কি বুলি ভাবিছে, আপোনালোকে গেছ কোম্পানী এইটো গাফিলতি বুলি ভাবিছে? গেছ কোম্পানীৰ মানুহ খবৰ দিয়াৰ লগে লগে মানে আহিলে, আহি পেলাইনি কৰ্মচাৰী আহিলে, আহি পেলাইনি সিহঁতি ডিছকানেক্ট কৰি দিলে যে বাৰ্ণাৰটো কিবা অসুখ বেছিকৈ জ্বলিছে বুলি সিহঁতি মানে ডিমাণ্ড দাবী কৰিছে। বাৰ্ণাৰ বেছিকৈ জ্বলক কমকৈ জ্বলক, কিন্তু তলৰ পৰা যে গেছটো ওলাই যে জুইকুৰা জ্বলিলে, তলৰ গেছটো ক'ৰ পৰা আহিলে, ওপৰতহে সংযোগ আছে। তেওঁলোকৰ কোনোবা অভিযন্তা আহিছে নেকি? অভিযন্তা এজন আহিছিলে তলৰ খাপৰ। তেখেতে কি কয়? তেখেতে চাই চিতি গ'লে গ'লে যে আমি চব ডিছকানেক্ট কৰি থৈছোঁ, আপুনি দুদিনমান ইয়াত ভাত চাত নবনাব, জুই নজ্বলাব। তেখেতে যে আপোনালোকে যে ভাত পানী নবনাব ক'লে, কিবা আপোনালোকক সুবিধা কৰি দিছেনে? ভাত পানী কিবা খোৱা বস্তু কিবা যোগান দিছে নেকি? এইটোৱে ক'লে যে আপুনি ক'ৰবাত বাহিৰত কাৰোবাৰ ঘৰত খোৱা ব্যৱস্থা কৰক, নতুবা কোনোবা আছে যদি আপুনি তাত মানে তেওঁলোকে এইটো ক্ষেত্ৰতো আপোনালোকক মানে সহায় ক্ষেত্ৰতো তেনেকৈ অৱহেলা কৰিছে? নাই, একো কোৱা নাই, কোনো মানে সুবিধা প্ৰদান কৰা নাই। নাই, আৰু আচলতে ক'ব লাগিব এইটো গেছ কোম্পানী একেবাৰে সম্পূৰ্ণভাৱে গাফিলতি। তাৰ লগতে তেখেতৰ যিটো সুবিধা প্ৰদান কৰিব লাগিছিলে এজন পৰিয়ালে, তাক যিটো দুৰ্যোগৰ সময় বুলি ক'ব লাগিব, তেওঁলোকৰ এই সময়ত তেওঁলোকে কোনো এটা সুবিধা কৰি দিয়া নাই, একেবাৰে বৰ্তমান সম্পূৰ্ণৰূপে অসুস্থ হৈ গ'ল। গতিকে তাৰ কাৰণে মই বিচাৰোঁ যে কিবা এটা সংস্থাপন দি তাকো যাতে ভৱিষ্যতে যদি ভাল হয়, আৰু সেই বেয়া হোৱাটোতো কোনো চিন্তা নকৰোঁ, যদি মানে ভাল হৈ আহে তাক কিবা এটা সুবিধা দিয়ে বুলি মই। ঠিক আছে, ধন্যবাদ। মই আৰু এজন আছে আমাৰ বিজয়ৰ তেখেতৰ ভাইক আছে, তেখেতকো আপোনাৰ কি হৈছিলে আপুনি আপুনিতো অলপ কিছুমান কথা গম পায়, কিবা ক'ব নেকি আপুনি? মই ক'ব খুজিছোঁ, যিটো ঘটনা যোৱা মঙলবাৰ দিনা 15 তাৰিখ আছিল, ৰাতিপুৱা 11 বজাত ঘটনাটো হ'ল বুলি আমি গম পালোঁ। মই ইয়াত নাথাকোঁ যিহেতু, তথাপিতো দাদাই মোক মতুৱা মাটি পঠালে, মই আহিলোঁ, আহি গম ঘটনাটো গম পালোঁ। অতি আচৰিত এটা ঘটনা সংঘটিত হৈছে, যিটো ঘটনা মানে আপোনালোকক আমি বিৱৰণী ক'বলৈ গ'লে দেখিছে আপুনি, ইয়াত আমাৰ পাকঘৰৰ চৌকাটোত ভতিজাটোৱে চাহ বনাই থকা অৱস্থাত ইয়াত গোটেই ৰুমটোত মানে গেছৰ এটা পৰিৱেশ হৈ আছিল, গেছসমূহৰ এটা পৰিৱেশ আছিল, আৰু পৰিৱেশৰ পিছত ইয়াত চাহ বনাই থাকোঁতে আকস্মিকে দয়াৰ খুলি দিয়াৰ কাৰণে তাৰপৰা গেছ ওলাই আহি গেছ এই বায়ুমণ্ডলত বিয়পি পৰিলে, আৰু লগে লগে কোঠাটো জুয়ে আগুৰি ধৰিলে আৰু মোৰ ভতিজাটো গুৰুতৰভাৱে জখম হৈছে। কিন্তু কথা হ'ল কি, ঘটনাটো হ'ল ইয়ে হ'ল ক'ৰ পৰা কেনেধৰণে হ'ল, এইটো এটি বিচাৰ্য বিষয়। কাৰণ এখেত ইয়াত যিটো ঘৰৰ লগত ঘৰুৱা যিটো গেছ যোগান দিছে, ইয়াৰ পৰা হোৱাৰ কোনো সম্ভাৱনা আমি দেখা নাই। কিন্তু আমি সম্পূৰ্ণ নিজাববীয়াকৈ তদন্ত কৰি গম পাইছোঁ যে অসম গেছ কোম্পানীয়ে এই এলেকাটোত যি ঘৰুৱা গেছ যোগান ধৰিছে, গেছ পৰিবাহী পাইপৰ জৰিয়তে যি গেছ যোগান ধৰিছে, এই গেছ যোগানত ধৰিবলৈ যাওঁতে তেওঁলোকে আগৰ পুৰণা গেছ লাইন
হয়তো ভালকৈ তেওঁলোকে বন্ধ নকৰাৰ ফলত মাটিৰ তলত সেই মুক্ত অৱস্থাত থকা গেছ লাইনৰ পৰাই আজি গেছ নিৰ্গত হৈ হৈ এই ঘৰুৱা আমাৰ ঘৰখনৰ ভিতৰে বাহিৰে বিভিন্ন স্থানত গেছ নিৰ্গত হৈছে আৰু ক'তো জুই চলা কাঠি ব্যৱহাৰ কৰিব নোৱাৰি কৰাৰ লগে লগে জুই জ্বলি উঠে গতিকে অতি ভয়ানক এটা অৱস্থা আমি সন্মুখীন হৈছোঁ আজি চাৰি পাঁচদিনে এই পৰিয়ালটোৱে আমি ৰান্ধিবাঢ়ি ইয়াত একো এসাঁজ খাব পৰা নাই অনাহে অনিদ্ৰা আমি কটাবলগীয়া আছে আৰু অন্যহাতে আমাৰ ভতিজাটো গুৰুতৰভাৱে জখম হৈছে অগ্নিদগ্ধ হৈছে আমি তাৰ চিকিৎসা আমি গেছ কোম্পানীৰ বিৰুদ্ধে কালি যোৱাকালি জুলিয়াজান আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছোঁ আৰু এই ঘটনাৰ সবিশেষ তদন্ত বিচাৰি আমি ডিব্ৰুগড় জিলা উপায়ুক্ত মহোদয়ক আমি এজাহাৰ দাখিল কৰিছোঁ জুলিয়াজান বিধানসভা সমষ্টিৰ মাননীয় বিধায়ক তেজ গোলা ডাঙৰীয়াক আমি এই বিষয়ে জনাইছোঁ আৰু তেখেতে কালি আহি ইয়াত ঘটনা সম্পূৰ্ণ পৰিদৰ্শন কৰি গৈছে আপুনি কিভাবে এইটো সম্পূৰ্ণভাৱে আপোনাৰ গেছ কোম্পানী গাফিলতি বুলি ভাবিছে এইটো আমি ক'ব খোজে 100% অসম গেছ কোম্পানী লিমিটেডৰ কাণ্ডজ্ঞানহীনতাৰ এটা পৰিচায়ক আৰু এইটো অৱহেলাৰ কাৰণে এনেকুৱা হৈছে কাৰণ তেওঁলোকে যদি আগতেই ইয়াত কিবা মানে গেছ পৰিবাহী লাইন আছিল তেতিয়াহ'লে সেইবিলাক তেতিয়াই সম্পূৰ্ণৰূপে তাক প্লাগ মাৰি মুখ বন্ধ কৰি ৰাখিব লাগিছিল আৰু নহ'লে যদি নতুন লাইন ক'ৰবাত ফাটিছে বা মূল লাইনটো যদি যিটো মেইন লাইনটো যদি ক'ৰবাত ফাটি গৈছে তেতিয়া তৎকালীনভাৱে তাৰ ব্যৱস্থা কৰে আজি পাঁচদিনে তেওঁলোকে মাত্ৰ গাঁতকেইটা সাধাৰণ কেইজনমান মানুহ বনোৱাৰ লগে তেওঁলোকে গাঁতকেইটাহে খান্দিছে তাৰ বাদে একো কৰা আমি দেখিবলৈ পোৱা নাই এতিয়া আপোনালোকে কি বিচাৰে আচলতে গেছ কোম্পানী কি হ'ব মানে আমি এটা কথাই দাবী জনাব বিচাৰিছোঁ যে এই যিটো ঘটনা সংঘটিত হৈছে এই ঘটনাটো যাতে আৰু ইয়াতকৈ অধিক ভয়াৱহ হ'ব নোৱাৰে বাঘজানৰ যাতে ঘটনা হবি ধৰণৰ হ'ব নোৱাৰে সেইটো আমি তেওঁলোকক যথাশীঘ্ৰে বন্ধ কৰিবলৈ দাবী জনাইছোঁ আৰু লগতে আমাৰ যিটো ভতিজাজনৰ যি মানে অগ্নিদগ্ধ হৈ যিটো জখম হৈছে তেখেতে গুৰুতৰভাৱে জখম হৈছে তেখেতৰ চিকিৎসাৰ সম্পূৰ্ণ ব্যয় বহন কৰিব লাগে আৰু লগতে তেখেতক এটা আত্মসংস্থানৰ ব্যৱস্থা কৰিবলৈ আমি অসম গেছ কোম্পানীক দাবী জনাইছোঁ আৰু অন্যথা তেখেতসকলৰ বিৰুদ্ধে আমি আইনৰ সাহায্য ল'বলৈ বাধ্য হ'ম ধন্যবাদ আপোনালোকে কিবা খোৱা বোৱা ব্যৱস্থা গেছ কোম্পানীক একো যোগান ধৰা নাই শুনা পাইছোঁ এইটোৰ ক্ষেত্ৰত আপোনালোকে কিবা তেওঁলোকক কৈছেনে কিবা আমাৰ যে অসুবিধা হৈছে বা খোৱাবিলাক সেইখিনি ক্ষেত্ৰত আমি তেওঁলোকক জনোৱা হৈছে মৌখিকভাৱে জনাইছোঁ কাৰণ সেইদিনা ঘটনাটো হোৱাৰ লগে লগে অসম গেছ কোম্পানী বিভাগীয় কৰ্তৃপক্ষক এই ঘটনাৰ সন্দৰ্ভত জনোৱা হৈছিল টেলিফোনিকভাৱে জনোৱা হৈছিল তেওঁলোকৰ সামান্য দুজনমান নিম্ন পৰ্যায়ৰ কৰ্মচাৰী আহি পেলাই ইয়াত ঘটনাটো নিয়ে চালে চাই পেলাই তেওঁলোকে গৈ ক'ত লাইন গাঁত খান্দিব লাগে সেইবোৰত ব্যস্ত আছে কিন্তু এই পৰিয়ালটোৱে কি খাইছিল ধন্যবাদ মই ল'ৰাজনৰ ওচৰলৈ যাম অলপ চেষ্টা কৰিম কথা পাতিবলৈ তেখেতে কথা পাতিব পাৰে নে সুধি চাওঁ কেনেকুৱা অলপ সুস্থ হৈছেনে অকণমান ভাল পাইছেনে অলপ পাইছা ন তোমাক দেখা পাইছোঁ বাৰু গোটেইখিনি অলপ ৰেষ্ট লোৱা আৰু কিবা মেডিকেল কৰিব পৰা হৈছে ন গোটেইখিনি ঠিক আছে মই তেখেতৰ ভাতৃৰ লগত কথা পাতিব চেষ্টা কৰিম এই তেখেতৰ ভাতৃৰ কি ক'ব এই মুহূৰ্তত আজি তোমাৰ ভাতৃ আৰু আজি একেবাৰে অসুস্থ হৈ পৰিছে ক'বলৈ একো ভাষা নাই আচলতে যে দেখিছে আপোনালোকে যিটো পৰিৱেশৰ সৃষ্টি হৈ আছে আৰু এইটো অসম গেছ কোম্পানীৰ আচলতে নিৰ্লিপ্ত ভূমিকাৰ কাৰণে আচলতে এনেকুৱা ধৰণৰ ঘটনা ঘটিছে বুলি আমি মানে অনুভৱ কৰিছোঁ আৰু য'তে ত'তে যেতিয়া ঘৰ এখনত য'তে ত'তে যেতিয়া এটা অগ্নি নিৰ্বাপন হৈ থাকে জ্বলি থাকে য'ত ত'ত যেতিয়া জ্বলি থাকে কিমান ভয়ংকৰ চিটুৱেশ্যনত বা যদি গেছ ওলাই থাকে য'তে ত'তে যেতিয়া গেছ ওলাই থাকে তেতিয়া কিমান ভয়ংকৰ এটা পৰিৱেশৰ সৃষ্টি হয় অলৰেডি মানে আপোনালোকে হয়তো নিজে গম পাইছে আৰু যোৱাকালি মই যিটো লাইভ ভিডিঅ' আহিছিলোঁ তো আপোনালোকো অৱগত হ'ল আৰু আমি স্থানীয় জিলা প্ৰশাসনকো আমি যেতিয়া আমি অৱগত কৰোঁ এতিয়া ভাতৃ কিবা মেডিকেলৰ সুবিধা কিবা পাইছে নাই কোনো ধৰণৰ একো ধৰণৰ মানে সুবিধাটো বাদেই দিয়ক শীৰ্ষস্থানীয় কোনোবা এজন ব্যক্তি কোনোবা মেনেজাৰ লেভেলৰ কোনোবা এজন ব্যক্তি এতিয়ালৈকে গেছ কোম্পানী অহা নাই আজি ইয়াত হৈছে কাইলৈ আপোনাৰ ঘৰত হ'ব কাইলৈ আপোনাৰ ঘৰত হ'লে আপোনাৰ ঘৰতো কিন্তু গেছ কোম্পানীয়ে এনেকুৱা নিলিপ্ত ভূমিকাই গ্ৰহণ কৰিব সেইকাৰণে আচলতে বৰ দুখজনক কথা মানে কিয় দুলীয়াজনৰ একেবাৰে কাষত থকা অঞ্চল ইন্দ্ৰপুৰী হয় এই ইন্দ্ৰপুৰীৰে তেওঁলোকৰ সময় নাই আহিবলৈ হয় এইটোতো গেছ কোম্পানী আৰু ইয়াৰ পৰা চেঙেলি মাৰ্কেটৰ বেক ছাইড কিমান দূৰ তো ইয়াত তেওঁলোকে আহিব পৰা নাই আজি পাঁচদিন হৈ গ'ল দেই এতিয়ালৈকে ক'ত গেছ ওলাই আছে সেইটো বস্তু উলিয়াব পৰা নাই লগতে তেখেতৰ মানে ক'ত কেনেকুৱা ধৰণৰ মানে ল'ৰাটো যে কিমান জখম হৈছে চাওঁগেচোন বোলে কোনো ধৰণৰ মানে মানে একো ইণ্টাৰেষ্টেই নাই তেওঁলোকৰ আৰু এনেকুৱা যদি কাইলৈ যদি আপোনাৰ ঘৰত হয় অইলত এতিয়া কিমান কলনীত এটা গেছ আছে লাইন গেছ আছে অইল ইণ্ডিয়া লিমিটেডৰ যিমান মানে লাইন গেছ আছে তাৰ এটা কলনীত যদি এনেকুৱা যদি ঘটনা ঘটিবলৈ হয় তো গোটেইখিনিতো গ'ল তো এনেকুৱা ধৰণৰ কাৰণে মানে গেছ কোম্পানীয়ে নিৰ্লিপ্ত ভূমিকাৰ কাৰণে আমি আপোনালোকৰ
যোগেদি এটা গেছ কোম্পানীলে মানে এটা অনুরোধ জনাইছো, যিজন লৰাৰ এই অৱস্থা হৈছে উপযুক্ত ক্ষতিপূৰণ দিব লাগিব। আৰু এইখিনি বাকীখিনি তদন্ত আমাৰ অলৰেডি তোমালোকৰ দেৰি কৰি গৈছে, প্ৰশাসনক জনোৱা হৈছে আৰু বাকীখিনি প্ৰশাসনে ব্যৱস্থা ল'ব বুলি আমি আশা কৰিছোঁ। আমি সম্পূৰ্ণ আমি চেষ্টা কৰি থাকিম আৰু তেওঁলোকে এতিয়া ক'ব লাগিব এই খোৱা ব্যৱস্থা কৰিবৰ কাৰণে এই বাৰাণ্ডাত মানে আচলতে এই চেণ্ডেল য'ত থয় বাইক চাইক য'ত থোৱা আছে সৰু চিলিণ্ডাৰ লৈ পিনে অকল চাহৰ যোগানহে কৰিব পাৰিছে আৰু তথাপিও বহুত সম্পূৰ্ণ ৰিক্স হয়, ৰিক্সত তেওঁলোকে চাহ বনাবৰ কাৰণে এইটো তথাপিও বহুত সাৱধান অৱলম্বন কৰিয়ে বনাইছে। আৰু অকণমান আগত আমি নিজেই দেখিছোঁ আৰু এই হ'ব লাগিব এই ওচৰৰ য'ত যিখিনি আছে এইবোৰ সৰু সৰু ফাঁক সেই ফাঁকতো জুই জ্বলিছিলে চাগে ন, এই লাইনটো যিটো দেখিছে এইটো ইয়াত জুই চলা কাঠি মাৰিলে এতিয়া দিনৰ কাৰণে দেখি নাপাব, ইয়াত মাৰিলেও আপোনালোকে আপোনাক মই ভিডিঅ' এটা বনাইছোঁ নহয়, এইটো একেবাৰে জ্বলি যায় এতিয়া বাহিৰ কৰি অঞ্চল মাটিয়ে মাটিয়ে জ্বলি আছে ক'ত ক'ত গেছ গৈ আছে কোনো নাজানে। এই আচলতে আমি এই ভিডিঅ'টো প্ৰশাসনক আচলতে আৰু গেছ কোম্পানী লগতে ইয়াৰ যি অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰ সকলো যিকেইজন ব্যক্তি আছে তেওঁলোকে আচলতে দেখা পাবলৈ কাৰণেই আচলতে এইবোৰ চেষ্টা কৰিছোঁ। এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক আৰু আমাৰ দুলীয়া সংবাদটো লাইক কৰক শ্বেয়াৰ কৰক আৰু এইখিনি কৰাৰ পিছত যাতে এনে এজন মানুহ ব্যক্তিৰ হাতত পৰে যাতে এই ভিডিঅ'টো চাই তেখেতে যিমানখিনি অৱলম্বন কৰিব লাগে মানে সুৰক্ষা অৱলম্বন বা ল'ৰাটোৰ যি চিকিৎসাৰ যি সুবিধা প্ৰদান কৰিব লাগে সেই সুবিধাখিনি যাতে প্ৰদান কৰে। আৰু বিজয় বৰাৰ যিটো এতিয়া পৰিস্থিতি চলি আছে এই পৰিস্থিতি যাতে মানে সম্পূৰ্ণভাৱে সেইটো কি সমাধান হয়। ধন্যবাদ, চাই থাকিব দুলীয়াজান সংবাদ।